বর্তমান উপস্থিত আসগড়স্থিত যে মা স্টুডিওত মোৰ হৈতে উপস্থিত আছে ভ্রাম্যমান থিয়েটার জগতৰ দুগৰাকী বিশিষ্ট ব্যক্তি, এগৰাকী অভিনেত্রী আৰু আনগৰাকী বিশিষ্ট নাট্যকার। মই প্রথমে অভিনেত্রী যে অসমীয়া যে ভ্রাম্যমান জগতৰ ভূতাতৰা বুলি কোৱা হয় বাৰ হৈতে প্রস্তুতিবাৰ হৈতে উপস্থিত। প্রস্তুতিবাৰ আজিৰ দিনটোত ভ্রাম্যমান যে থিয়েটার জগতৰ আবাহন থিয়েটার এটি গান মুকলি কৰা হৈছে, কি কব? আপনি বহুত বিশেষণ দিলা, তুমি ইমান বিশেষণৰ যোগ্য নহয়। আমি এটা গান আজি মুকলি কৰি দিয়া হৈছে, ভিডিঅ' গান এটা, আৰু সেই গানটো হৈছে অৰ্ধাঙ্গিনী নাটকখনৰ। অৰ্ধাঙ্গিনী নাটকখন প্ৰথম নিশাৰ নাটক আমাৰ আবাহনৰ মঞ্চত এইবছৰ 23-24 নাট্যবৰ্ষত। সংলাপ প্ৰধান এখন নাটক, আজিৰ সমাজক প্ৰতিফলন কৰা এটা বিষয়বস্তুৰ এখন নাটক। পিতৃ মাতৃৰ লগত সন্তানৰ যিটো এটা মানসিক পাৰ্থক্য থাকে সেইটো দেখুওৱা গৈছে। স্বামী স্ত্ৰীৰ যিটো এটা মধুৰ সম্পৰ্ক দেখুৱাবলৈ চেষ্টা কৰা হৈছে নাটকখনৰ যোগেদি। মই যেনেকুৱা ধৰণৰ চৰিত্ৰ অকণমান কৰি ভাল পাওঁ, তেনেধৰণৰ এটা চৰিত্ৰ কৰিবলৈ আকৌ সুবিধা পাইছোঁ অৰ্ধাঙ্গিনীৰ যোগেদি। অভিনেত্ৰী নাটকখন সোঁৱৰাই দিছে অৰ্ধাঙ্গিনী নাটকখনৰ সেই চৰিত্ৰটোৱে, তথাপিতো পৃথক নাটক দুখন হৈছে। কিন্তু মই ভাবোঁ মোৰ নিজৰ ভিতৰত এটা বেলেগ অভিজ্ঞতা হ'ব নাটকখন কৰি, আৰু তাৰ লগতে আছে মোৰ তাইজ মোৰ মৰম, যিখন সকলো ধৰণৰ ৰস থকা এখন নাটক। সচৰাচৰ মাজে মাজে অলপ এইটো আক্ষেপো থাকে যে প্ৰস্তুতি পৰাসকল নাৰী কেন্দ্ৰিক এটা এটা চৰিত্ৰৰ ওপৰত মুখ্য কৰি পেলাই নাটকবোৰ বনায়, সেইটো নহয়। মোৰ তেজ মোৰ মৰমখন, এতিয়া আমাৰ লগত সঞ্জীৱ শৰ্মা আছে, অৰুণ বৰা আছে, জেফ্ৰি বক্সি আছে, নৱাগত এগৰাকী অভিনেত্ৰী আছে নগাঁৱৰ। গতিকে আটাইখিনি চৰিত্ৰকে সমানে প্ৰেজেণ্ট কৰি, সমানে তেওঁলোকক অভিনয়ৰ স্কোপটো দি এটা কাহিনী যেতিয়া প্ৰস্তুত কৰা যায়, এটা সম্পূৰ্ণ কাহিনী হয়। গতিকে মোৰ তেজ মোৰ মৰমখনত সেই এটা মানে ভাতৃ ভগ্নীৰ সম্পৰ্ক, তেনেধৰণৰ বস্তুবোৰ দেখিবলৈ পাব, ৰোমাঞ্চ দেখিবলৈ পাব, সকলো ধৰণৰ যিখিনি লাগে আৰু অলংকাৰ আছে নাটকখনত। আৰু সতি বেউলা আজিৰ সময়ৰ লগত মিলাই সেই পুৰণা কাহিনীটোকে নতুনকৈ নাট্যৰূপ দিয়া গৈছে সতি বেউলা। আৰু তিনিখন নাটকত কাৰিকৰী সাংঘাতিক ধৰণৰ মানে কাম কৰিবলগীয়া আছে এইবাৰ আমাৰ, আৰু সেইকাৰণে আমি আচলতে নাটকৰ আখৰাৰ সময়টো অলপ পিছুৱাই দিছোঁ। 14 জুলাইৰ পৰা আমি আৰম্ভ কৰিম, এইখিনি সময়ত আমি সেইখিনিও প্ৰিপেৰেশ্যন কৰি আছোঁ কি কি ধৰণে নতুন বস্তু দিব পাৰোঁ দৰ্শকক উপহাৰ। আৰু 14 জুলাইৰ পৰা আমি নাটকৰ ৰিহাৰ্চেল আৰম্ভ কৰিম, আৰু আগষ্টৰ 22 তাৰিখ মানে আমি পাঠশালাৰ পৰা আমি নাটকৰ প্ৰদৰ্শন আৰম্ভ কৰিম, আৰু তাৰপিছত অসমৰ বিভিন্ন প্ৰান্তলৈ 3খন নাটক সম্পূৰ্ণৰূপত আপোনালোকৰ ওচৰলৈ আহিব। তেতিয়া ভ্রাম্যমান জগতৰ থিয়েটাৰ জগতৰ যি আপোনাৰ নাটক বুলি ক'লে আপোনাৰ কথা মনলৈ আহে, অভিনেত্ৰী প্ৰস্তুতি পৰাসৰৰ কথা মনলৈ আহে, কিন্তু এটা এবাৰ সম্পূৰ্ণ বেলেগ ৰূপত দেখিবলৈ পোৱা যাব প্ৰস্তুতি পৰাসৰক, কেনেকুৱা ধৰণৰ? খুব ভাল অভিজ্ঞতা, আৰু নিজেও আচলতে দৰ্শকে সদায় প্ৰতি বছৰে সাংঘাতিক আদৰ দি আহিছে নহয়, সেই আদৰখিনি আচলতে আমাৰ কাৰণে বৰ আমি খুব কৃতাৰ্থ সেই আদৰখিনিৰ কাৰণে, সেই আশীৰ্বাদখিনিৰ কাৰণে। আৰু তাৰ কাৰণে ক'ৰবাত আমাৰ দায়বদ্ধতা প্ৰতি বছৰে বাঢ়ি বাঢ়ি গৈ থাকে, আৰু যিহেতু মই এগৰাকী প্ৰযোজক হিচাপেও কাম কৰি আছোঁ, এতিয়া গতিকে মোৰ এটা দায়িত্ব আছে যে মই যাতে বেলেগ বেলেগ ধৰণৰ সোৱাদ দৰ্শকক দিব পাৰোঁ প্ৰতি বছৰে, যাতে এটা নতুন মানে আপগ্ৰেডেড এটা বস্তু যাতে মই দৰ্শকক উপহাৰ দিব পাৰোঁ, তাৰ কাৰণে চেষ্টা কৰি থাকোঁ। গতিকে এইবছৰো বহুত মানে মেণ্টেল প্ৰিপেৰেশ্যনৰ দৰকাৰ হৈছে আমাক, বহুত বস্তু চিন্তা কৰিব হৈছে। গতিকে আমাৰ ফালৰ পৰাতো সেই চেষ্টাৰ আমি অকণো হিন্দৰি কৰা নাই, বাকী দৰ্শকে আদৰি ল'ব বুলি আমাৰ বিশ্বাস আছে। আপোনালোকৰ আশীৰ্বাদ সদায় থাকক, আমি তাৰে কামনা কৰিছোঁ। গানটো ভাল লাগিলে চাই? নিশ্চয় ভাল লাগিছে। গানটোত কিন্তু আপোনাৰ যি অভিনয় তাৰ সম্পূৰ্ণ বেলেগ এটা অভিনয়, বা আপোনাৰ যথেষ্ট কষ্ট হৈছে নিশ্চয় গানটো কৰি, কেনেকুৱা ধৰণৰ অভিজ্ঞতা হৈছে? হৈছে সাংঘাতিক, আৰু এই গানটো আচলতে আবেগেৰে কৰা এটা গান ন, সচৰাচৰ গানবোৰ যেতিয়া আমি কৰোঁ চুইচ অন চুইচ অফৰ নিচিনা হয়, কিন্তু এই গানটো কৰিবৰ কাৰণে মই সেই চৰিত্ৰটো সোমাবলগীয়া হৈছে, মানে নিজে মেণ্টেল এটা প্ৰিপেৰেশ্যন কৰিবলগীয়া হৈছে চৰিত্ৰটোৰ ক্ষেত্ৰত। আৰু যেতিয়াই মই গানটো চাওঁ মোৰ নিজকে এজনী বেলেগ মানুহ যেন লাগে গানটো চাই থকা অৱস্থাত, আৰু সেই আবেগখিনি আচলতে যদি অনুভৱ কৰা নাযায় সেই আবেগটো স্ক্ৰীণত নোলায়। আৰু যিহেতু মই নিজেও এগৰাকী মাতৃ, আমিও সংসাৰ চলাই আছোঁ, গতিকে কিছু কিছু বস্তু আমিও অনুধাৱন কৰোঁ নহয়, যে সন্তান যেতিয়া ডাঙৰ হৈ হৈ গৈ থাকে তেতিয়া এটা মেণ্টেল গেপ এটা হয়, সেইটো বছৰ যুগৰ লগত হয়, যে আজিকালি ল'ৰা ছোৱালীয়ে বহুত বস্তু জানে, বহুত বস্তু গম পায়। এতিয়া ইনষ্টাগ্ৰাম, ছ'চিয়েল মিডিয়া, ফেচবুক, টুইটাৰত একাউণ্ট নাথাকিলে বুলিয়েই যে এগৰাকী মানুহ, পুৰণা সমাজৰ মানুহ বা পুৰণা সময়ৰ মানুহ পৰিপক্ক নহয়, সেইটোতো কথা নহয় ন, মানে ইনষ্টাগ্ৰাম ফেচবুক নাথাকিব পাৰে, কিন্তু ঘৰ এখনত কিমান গ্ৰাম চাউল লাগে সেয়া কিন্তু এগৰাকী মাতৃ খুব ভালকৈ জানে। ইনষ্টাগ্ৰাম আৰু কিমান গ্ৰাম, সেইটো এটা ডায়লগেই আছে নাটকখনত, তহঁতৰ নিচিনাকৈ ইনষ্টাগ্ৰাম একাউণ্ট নাথাকিব পাৰে, কিন্তু ঘৰখনত প্ৰত্যেকটো মানুহে কিমান গ্ৰামৰ চাউল খাওঁ সেইটো হিচাপ কিন্তু নখৰাগত আছে আমাৰ। আচলতে এনেকুৱা ধৰণৰ হয় ন, যে ইংৰাজী ক'ব পাৰিলেহে যে আমি মানে যুগৰ লগত মিলি থাকোঁ, তেনেকুৱা ধৰণৰ কথা হয়। গতিকে
তহঁতৰ দৰে ভুলে শুদ্ধ ইংৰাজী মাতি নকলি চাহাব নহ'ব পাৰোঁ, কিন্তু প্ৰকৃত শুদ্ধ অসমীয়া কথাৰে কেনেকৈ প্ৰকৃত অসমীয়া হৈ অহংকাৰ কৰিব পাৰি সেয়া তহঁতক আঙুলিত ধৰি শিকাব পাৰোঁ আমি। গতিকে আমি একো নুবুজো বুলি ভাবি অধপতে যোৱাৰ বাটটো মুকলি কৰি নল'বি। ধন্যবাদ জ্ঞাপন কৰিছোঁ বাক। আমি যি অসমীয়া যি চিনেমা নাট্য জগত আছে, নাট্য জগতৰ নাট্য বিশিষ্ট নাট্যকাৰ অভিজিৎ দাৰ ওচৰলৈ যাবলৈ বিচাৰিছোঁ। আমি দাদাৰ পৰা পোনপটীয়াকৈ জানিব বিচাৰিম, দাদা এখন ব্যতিক্ৰমী নাটক কেনেকুৱা ধৰণৰ, নাটকখনত কি সোৱাদ পাব? নাটকখনত সকলো ধৰণৰ সোৱাদেই পাব, আৰু নাটকখনত মানুহৰ আচলতে আজিৰ যুগৰ লগত মিলা নাই এখন নাটক, আৰু প্ৰতিগৰাকী দৰ্শকে অনুভৱ কৰিব নাটকখন চাই উঠাৰ পিছত যে এই ধৰণৰ কাহিনী সম্পূৰ্ণৰূপত নহ'লেও আংশিকভাৱে হ'লেও আমাৰ সংসাৰতো আছে, আমাৰ পৰিয়ালতো আছে। আৰু ইমান বছৰে আচলতে আবাহন থিয়েটাৰ প্ৰথম নিশা নাটকখন সদায় এখন ব্যতিক্ৰম নাটক কৰি আহিছে, আৰু নাটক এখন যদিও এজন পুৰুষ নাট্যকাৰে লিখিছে, কিন্তু দুখৰ কথা এয়া যে প্ৰতিখন নাটকতে কিন্তু পুৰুষজনক অলপমান বেয়া ৰূপতে দেখুওৱা যায়, কিন্তু এইবাৰ অলপ ব্যতিক্ৰম। এইবাৰ কিন্তু মহিলা পুৰুষ মহিলা দুয়োকে সমানে এটা মৰমৰ সম্পৰ্কৰ মাজেদি দেখুওৱা গৈছে। আৰু মই মানে কৈছোঁ আচলতে নাটকখন লেখাৰ প্ৰথম কথা আছিল এয়াই যে যেতিয়া আমি প্ৰথম অভিনেত্ৰী নাটকখন কৰিছিলোঁ, অভিনেত্ৰীৰ আগতে বোধকৰো প্ৰস্তুতি সেই ধৰণৰ অভিনয় কৰা নাছিল, ইমান বেছি দৰ্শকে আঁকোৱালি ল'লে। তাৰপিছত কিন্তু বহুত মানুহে, বহুত দৰ্শকে এটাই কথা কৈ থাকে যে অভিনেত্ৰীৰ নিচিনা চৰিত্ৰ এটা লাগে প্ৰস্তুতি পৰাশ কৰিবৰ কাৰণে, ইমান বেছি তাৰমানে ভাল পায় দৰ্শকে, মানে প্ৰস্তুতি হিচাপে প্ৰস্তুতিটো যিয়ে কৰি আছে সেইটো ভাল পায়েই, কিন্তু লগতে এটা বিৰাট দাবী আছিল যে এই যে এগৰাকী আঠবয়সীয়া তিৰোতা লাহে লাহে তাই বুঢ়ী হৈ গ'ল, তাৰ এটা যৌৱনো আছিল একালত, এই তিনিটা ষ্টেজ যে সমানে কৰিব পাৰা যিটো দক্ষতা, সেইটো মই ভাবোঁ অসমত নহয় ভাৰততে সমানে সাংঘাতিক ধৰণৰ বিৰল তাৰমানে। গতিকে সেই দক্ষতাখিনি কিন্তু বহুত দিন ধৰি খুব ভালকৈ মানে ব্যৱহাৰ হোৱা নাছিল মঞ্চত, এইবাৰ কিন্তু ইমান বেছি দৰ্শকে কৈ আছে যে সেনেকুৱা এখন নাটক লাগে, সেনেকুৱা এখন নাটক লাগে, আৰু সেই চিন্তাৰে অৰ্ধাঙ্গিনী নাটকখনৰ সৃষ্টি হ'ল। আৰু আজি যিটো গান, সেই গানটোত অলপ হ'লেও তাৰ অভিনয় এটা আভাস আপোনালোকে পাইছে। আৰু যিহেতু এইখন নাটক মহিলাক কেন্দ্ৰ কৰি বা পুৰুষক কেন্দ্ৰ কৰি সমানে লিখা হৈছে, আপুনি যেতিয়া পুৰুষক কেন্দ্ৰ কৰি বা মহিলাক কেন্দ্ৰ কৰি বিশেষকৈ নাটকবিলাক লিখে, তেতিয়া আপুনি অনুভৱ কৰে নেকি যে পুৰুষ আৰু মহিলাৰ মাজৰ পাৰ্থক্যখিনিৰ কথা আপুনি নিজৰ মতে চাই লয় নে? নহয়, কথাটো ঠিক তেনেকুৱা নহয়। কথাটো হয় কি যে পুৰুষ বা মহিলা বুলি কথাটো নহয়, কথাটো হয় যে মানুহ হিচাপে যিটো অস্তিত্ব, মই যে নিজে দেখি আছোঁ ন যে মহিলাসকলৰ বহুত ক্ষেত্ৰত বহুত সমস্যাৰ সৃষ্টি হয়, আৰু মহিলাসকলে যিমান কৰিব পাৰে সিমানখিনি তেওঁলোকে জীৱনটোত কৰিব নোৱাৰে, যিখিনি কৰাৰ দক্ষতা আছে সিমানখিনি তেওঁলোকে কৰাৰ সুবিধা নাপায়। গতিকে সেইবোৰ কথা চকুৰ আগত দেখি আছোঁ ন, দেখি থকাৰ কাৰণেই আচলতে মহিলা হিচাপে নহয় মই মানুহ হিচাপেই তেওঁলোকক এষ্টাব্লিছ কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আৰু কথাটো হ'ল কি যে পুৰুষজন যদি মহিলাৰ সহযোগী হয় বা মহিলাগৰাকী যদি পুৰুষৰ সহযোগী হয়, তেতিয়াহ'লে নিশ্চিতভাৱে এই সমস্যাবিলাকৰ সৃষ্টি নহয়, তেতিয়া হয়তো আমাৰ ফেমিনিষ্ট ইজিমৰো আমাৰ কোনো দৰকাৰ নহয়, ফেমিনিষ্ট চাইকলজিৰো কোনো দৰকাৰ নহয়, নাৰীবাদৰ কোনো প্ৰয়োজন নহয়গৈ। গতিকে এই অৰ্ধাঙ্গী নাটকখনত সেই গিৰিয়েক স্বামী স্ত্ৰীৰ যিটো মৰম, বহুত জটিল সমস্যা তাৰ মাজতো যিটো স্বামী স্ত্ৰীৰ মৰম, সেই মৰমখিনিক সাৰোগত কৰিয়েই নাটকখন লিখা হৈছে। গতিকে এইখন অলপ ব্যতিক্ৰম নাটক সম্পূৰ্ণৰূপে। যি অৰ্ধাংগী নাটকখন, এইখন কল্পনাধৰ্মী নাটক নে আপুনি সঁচা যি জীৱনৰ প্ৰতিফলন? মই এগৰাকী মহিলা দেখিছিলোঁ, মই মোৰ জীৱনত তাৰমানে মই এগৰাকী মহিলা দেখিছিলোঁ। আমি যেতিয়া কলেজত পঢ়ি আছোঁ তেতিয়া এগৰাকী আমাতকৈ ডাঙৰ, আমাৰ প্ৰায় 7-8 বছৰ ডাঙৰ ছোৱালী এজনী, তাই খুব ভাল গান গায়, খুব ভাল নাচে আৰু খুব ধুনীয়া। গতিকে সেই সময়ত এটা বিৰাট চৰ্চা হৈছে যে এই ছোৱালীজনী এটা সময়ত গৈ কিয় বিশেষ হ'ব, সাংঘাতিক হ'ব, খুব ডাঙৰ ষ্টাৰ বা ছুপাৰষ্টাৰ লগত তাই বিয়া হ'ব। কিন্তু এতিয়া তাৰপিছত মই গম নাপাওঁ কি হ'ল কি নহ'ল, কিন্তু এতিয়া দেখোঁ যে একদম বুঢ়ী হৈ গৈছে মহিলাগৰাকী, বজাৰৰ মোনাখন লৈ হাট বজাৰত বজাৰ কৰিবলৈ আহে, গিৰিয়েকে চাইকেলখন লৈ কাষত থিয় হৈ থাকে, তাই বজাৰ কৰে, গিৰিয়েকে চাইকেলখনত বজাৰখন ডিকিত তাৰমানে মানে কেৰিয়াৰত মোনাখন থৈ দুয়োটাই গাঁৱে খোজকাঢ়ি গৈ থাকে। আৰু যেতিয়াৰ পৰাই সেই মহিলাগৰাকী দেখিছোঁ তেতিয়াৰ পৰাই আচলতে এই অৰ্ধাঙ্গিনীৰ কাহিনীটোৰ এটা সূত্ৰপাত হৈছে, অংকুৰিত হৈছে মনত যে মানুহে যে গ্লেমাৰ জগতখন যে থাকে, সেই গ্লেমাৰ জগতখন কিন্তু মানুহে গ্লেমাৰ বস্তুটো কিন্তু ক'ৰবাত বেলেগতো বিচাৰি পায়, অকল মায়াজালকৰ মায়া চাক চিকৰ মাজতে নহয়, নিজৰ জীৱনবোধৰ ওপৰত নিজৰ দায়িত্ববোধৰ মাজতো তেওঁলোকে গ্লেমাৰ বিচাৰি পায়। গতিকে অৰ্ধাঙ্গিনী নাটকখন আচলতে ঠিক তেনেকৈ অংকুৰিত হৈছিল। অভিজিৎ ভট্টাচাৰ্যৰ নাটক বুলি ক'লে এখন ছুপাৰহিট নাটক, সকলোবিলাক নাটকেই প্ৰায় ছুপাৰহিট হোৱা দেখিবলৈ পোৱা যায়, এইখনক আপুনি ৰাইজৰ মাজলৈ কেনেধৰণে আপুনি আগবাঢ়ি গৈছে?
আর অনাগিনী নাটকখন সুপাৰিট হবলৈ নহয় মই নাজানো, কিন্তু দৰ্শকে যে খুব ভাল পাব এইটো নিশ্চিত। আর হিট আর সুপারহিটর ফর্মুলাটা অল্প বেলেগ ধরনের হয়। খুব ভাল নাটক এখন খুব সাংঘাতিক, এটা আমার যাবারে আবাহনত মূর্তে আমার মূল নাটক করা ছোয়ালী খুব সুপারহিট নাটক হয়েছে, কিন্তু মানুষের মধ্যে শর্ট সার্কিট থাকি গেছে অগ্নিকন্যা নাটক প্রথম লিখা নাটক। ঠিক তেনেকে মহারানী নাটক সাংঘাতিক জনপ্রিয় হয়েছে, কিন্তু মানুষের মধ্যে থাকি গেছিল কিন্তু অভিনেত্রী নাটক। হিট সুপারহিটর ফর্মুলাটা অল্প বেলেগ হয়, এটু আমি কব নো, কিন্তু এটু কব পো যে অর্ধাঙ্গিনী নাটক খুব দর্শকের কারণে খুব এখন আকর্ষণের নাটক এখন হব, আর যখন খুব হৃদয়স্পর্শী নাটক হব, আর মোটেজ মর্মরম যখন নাটক আছে এখন যে খুব ব্যবসায়িকভাবে খুব সফল নাটক এখন হব, বিশেষ আমার যুব প্রজন্মটা যে খুব সাংঘাতিক ধরনের ভাল পাব নাটক, সেগুলো আমি নিশ্চিত।